তারপর গেল মামাঠের গাঁৱত আছে আগত মামাঠের ঘর পাম হলেও গাইছ অলপ দেরিকে লগ স্বাগত আৰম্ভ কৰিব লৈছোঁ আমাৰ চেনেল সুমন ব্লগছ 962 আজি গাড়ীত এক্সাইটেড হৈ আছোঁ আজি গাইছ মই মামাঠেত যাম আৰু চাইকেল লৈ যাম দূৰ আছে 60 কিলোমিটাৰমান হ'ব 50-60 কিলোমিটাৰমান হ'ব দূৰ এতিয়া বাজিল 4টা বাজিল এতিয়া আমি যাই থাকোঁ গধূলি হ'ব চাগে অলপ দূৰত চাইকেল চলাম গাইছ ৰাইডটোত যাই থাকোঁ আৰু কালি আহি পাম ঘৰ এই গাইছ দলঙে পালোঁ এই দেখছি দিয়াংকে যাই থাকোঁ আৰু এখন চাইকেল ভাত দেৰি গ'লে 5 কিলোমিটাৰমান আহিলোঁ অলপখন দি ইউটাৰ্ণ ল'ব লাগিব সিহঁতি কিয় জানে ব্ৰেক নাই গাইছ ঠেলে যাব লাগিব গাইছ এই নাজাৰা দেখছি না নাজাৰা গাইছ দেখছি এই নাজাৰা গাইছ এনেকৈ 10 কিলোমিটাৰ প্ৰায় 40-50 কিলোমিটাৰ এনেকৈ যাব লাগিব গাইছ আপোনালোকে নাযাওঁ গাইছ মানে এইখিনিতে বৰষুণ আহি গ'ল অলপ টোপনি আৰু আগত অলপ পাম চাগে আৰু বৰষুণ অলপ এই কেমেৰা অলপ ধোৱা হৈ গৈছে পানী পৰিছে ন গাইছ অলপ জোৰকৈ দিয়া সম্ভাৱনা আছে বৰষুণ যদি দিয়ে আপোনালোকক কৈ দিম নেদাৰো সম্ভাৱনা আছে ৰ'দ বৰষুণ দিছে এনেকৈ মজা আৰু গাছ এতিয়া ডাইৰেক্ট চকুত যাই থাকোঁ আৰু গাইছ মিঠাই লৈ লওঁ গাইছ চক পালোঁ এই বৰদলি চক আৰু অলপ আছে আৰু 2 কিলোমিটাৰমান আছে গাইছ বহুত ভাগাত দেখছি গাইছ 2 কিলোমিটাৰমান আছে আৰু এইবিলাক পথাৰ এই দুৰ্গা পূজা হৈছে আৰু 2 কিলোমিটাৰমান আছে এই মিঠাই লৈ ল'লোঁ অলপ চলো গাইছ চাই থাকোঁ তারপর গেল মামাঠের গাঁৱত আছে আগত মামাঠের ঘর পাম হলেও গাইছ অলপ দেৰিকে লগ গাইছ মামাঠেৰ ঘৰ পালোঁ আইতাই বহিব দিছে এইটোৱে আমাৰ সৰু সুৰা মামাঠেৰ ঘৰ আৰু এখন গাড়ী ৱেগেনৰ এতিয়া গাইছ ভাত চাত খাইলে আৰু ৰাতি গাইছ ফুৰিব যাম আৰু গাইছ ৰাতি মানে মাংস আনিব আহিছোঁ মামা নাই মামা গাইছ বহিছে এতিয়া মাংস আনিব আহিছোঁ বলক মাংস আনো গাইছ মজাকৈ এইটোৱে সৰু সুৰা চক লেজাৰ আপোনালোকে অলপ চাই লওক মানে এনেকৈ আছোঁ এতিয়া যাম জুবিন মৰচিনে গাইছ বহুত দুখ লাগছি জয় জুবিন দা বুলি কমেণ্ট কৰি দিব আৰু এতিয়া জুবিনো শ্ৰদ্ধাঞ্জলি দিব তাকে দেখাম বলক ইয়াতে জনোৱা হ'ব আমাৰ মৰমৰ অসমৰ শিল্পী জুবিন দাৰ শ্ৰদ্ধাঞ্জলি গাইছ আত্মাই শান্তি পাক হে গাইছ মানে আজি শেষ বিদ্যালয়ৰ দিন আজি যাম মই ঘৰত মই এটাই ভিডিঅ'টো সমাপ্ত কৰিলোঁ নেকি এটাই ভিডিঅ'টো সমাপ্ত কৰিছোঁ দে যদি ভিডিঅ'টো ভাল লাগিছিল লাইক ছাবস্ক্ৰাইব এণ্ড কমেণ্ট কৰি দিব বাই টাটা এণ্ড টেক কেয়াৰ য়েছ মামাহঁতৰ ঘৰ পালোঁৱে আৰু এইটোও আমি ফুৰিব গৈছিলোঁ পালোঁৱে আৰু দে গাইছ বাই জুবিন গাইছ ৰাতিপুৱাৰ দৃশ্য bye.